সুৰৰ গাঁথনি জীৱনৰ দলিচা মনটোক আঁতৰাই নেপেলাবা। তোমাৰ শৰীৰৰ নতুন তেজে তোমাক আকৌ জীৱিত কৰিব গোপনে। তোমাক বৰ চাবৰ ইচ্ছা গৈছে অ জুবিন দা। মনত পৰিছে জুবিন দা, সতেজ বিশুদ্ধ তেজৰ শৈশৱৰ মৰম লগা মুখখনি, চশমাযোৰৰ সৈতে জিতুলদাৰ লগত কীবৰ্ডত ধ্বনি। হাঁহিলে তুমি মুকুতামণি হৰে, দুচকু ভৰিলেও মন নভৰে। আৰম্ভণি অসমীয়াৰ আধুনিক সুৰৰ বিপ্লৱৰ আগজাননী। তোমাক চাবৰ বৰ ইচ্ছা গৈছে জুবিন দা। অনামিকা, মায়া, শব্দ, পাখি, তুমি মোৰ মাথো মোৰ, দাগ, নায়ক, কন্যাদান, মিছন চাইনা, ৰত্নাকৰ আৰু কিমান মনত পেলাম, চকুৱে চকুলো নিচুকায়ো। যন্ত্ৰ, ৰুমাল, মন যায়, পলে পলে উৰে মন, ৰ'দৰ চিঠি, গানে কি আনে, শিশু, নিজানৰ গান। সুৰৰ পথাৰত নৱপ্ৰজন্মৰ সীমাহীন অৱদান। তোমাক চাবৰ বৰ ইচ্ছা গৈছে অ জুবিন দা। প্ৰাণৰ মাধুৰী বুটলি বুটলি দিওঁ অহা প্ৰেমাজলি। আনে যোৱা বাটে নোযোৱা ছোৱালীজনী। সুৰবোৰ যেন সদায় নতুনত্বৰ কাৰ্যসূচী আৰম্ভণি। গানৰ সোৱাদ, শুনাৰ হেঁপাহ, স্কুল, কলেজ, সংগীত, খেলপথাৰ, শুৱনি কোঠা, জীৱনৰ সুখ দুখৰ ভংগীত। তোমাৰ সুৰ আকৌ জীপাল হ'বহি পৃথিৱীত। তোমাক চাবৰ বৰ ইচ্ছা গৈছে অ জুবিন দা। ফিজাৰ মেৰে वतन কাণত গুণগুণনি। জানে ক্যা জানে মন ভৰা, সুভা সুভা ये क्या हुआ আদিয়ে আনে শুনাৰ মাদকতা, উপলব্ধি, অনুকম্পনি। মই বৰ উন্মাদ ভৰা নহওঁ সুৰৰ প্ৰেমিক কিংবা সন্যাসী। কেতিয়াবা মন গ'লে আবদ্ধ কৰোঁ তোমাৰ শব্দ সুৰৰ ধ্বনি। তোমাক চাবৰ বৰ ইচ্ছা গৈছে অ জুবিন দা। তুমি বহুত কষ্ট অনুভৱ কৰি আছা চাগে। জিৰণিলৈ নিয়মীয়াকৈ দিনবোৰ আগবাঢ়ে। তোমাৰ শৰীৰৰ নতুন তেজে নতুন সুৰৰ জন্ম দিয়ে। তোমাক চাবৰ বৰ ইচ্ছা গৈছে অ জুবিন দা। তোমাৰ কাষত বহি হাত বোলাই চাব ইচ্ছা গৈছে। তুমি জীয়াই থাকিবই লাগিব। তুমি জীয়াই থাকিবই লাগিব। তোমাৰ সুৰৰ নতুন চিন্তা, নতুন কল্পনা, ভাৱনা। অসমীয়া গীতৰ আধুনিক যুগৰ শক্তি আৰু ভাষাৰ প্ৰেৰণা। তোমাক চাবৰ বৰ ইচ্ছা গৈছে অ জুবিন দা। নেমকেয়াৰৰ বিল্ডিংটো ভাঙা ঘৰে যিমানবাৰ পাৰ হৈছিলো, সদায় আহি কলম আৰু কাগজত শব্দৰ শাৰী গাঢ়িছো। তোমাৰ ভাল সুস্থ সংকটমুক্ত বাতৰিৰ শব্দই বুকুখন ডাঠ হৈ পৰে। তোমাক চাবৰ বৰ ইচ্ছা গৈছে অ জুবিন দা। জুবিন দা, অতি সোনকালে আৰোগ্য হোৱা ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছো। সুগম সুস্থ সুঠাম তোমাৰ জীৱনত ভৰি পৰক, তাকেই কামনা কৰিছো। তোমাক চাবৰ বৰ ইচ্ছা গৈছে অ জুবিন দা, বৰ ইচ্ছা গৈছে।